না এইটো আমাৰ যে হাইৱে'ৰ যে এটা প্ৰজেক্ট আছিল ভাৰতমালাৰ, আমি অসমমালা নহয় ভাৰতমালাৰ, এইটো ক্ষেত্ৰত বহুত আগবাঢ়িছিল এটা সময়ত। বহুত আমাৰ ইয়াত ইঞ্জিনিয়াৰবিলাক আহি ডিপাৰ্টমেণ্টৰ মানুহবিলাকে এইটো ছাৰ্ভেও কৰিছিল। বহুত আগবাঢ়িছিল এটা সময়ত। বহুত আমাৰ ইয়াত ইঞ্জিনিয়াৰবিলাক আহি ডিপাৰ্টমেণ্টৰ মানুহবিলাকে এইটো ছাৰ্ভেও কৰিছিল, কিন্তু মাজত অলপ লেহেম হৈ গৈছে। এতিয়া আমাৰ চৰকাৰে ভাৰত চৰকাৰক লিখিছে, ভাৰত চৰকাৰৰ যি মন্ত্ৰী থাকে নীতিন গডকাৰীলৈ এইটো লিখিছে, আৰু আমাৰ বিশেষকৈ এম পি ৰাজ্যসভাৰ এম পি ৰংগৰা নাৰ্জাৰীও ইয়াত ইনিচিয়েটিভ লৈ আছে। নিশ্চয় অতি সোনকালে ভাল পৰিৱেশৰ মাজত এই হাইৱে'টো এটা সুন্দৰ হাইৱে নিৰ্মাণ হ'ব বুলি মই ভাবিছোঁ। হাইৱে মাত্ৰ নহয়, ইয়াত ভাৰত চৰকাৰ আৰু ভূটান গভৰ্ণমেণ্টৰ লগত, ভূটান ৰজাৰ লগত মিলি এটা তেখেতসকলৰ এটা আলোচনা হৈ গ'ল। ইয়াত এটা ৰেলৰ যি ট্ৰেইনৰ যি সুবিধা, ট্ৰেইন লাইনো ইয়াত হৈ আছে। মানে কোকৰাঝাৰৰ পৰা আৰম্ভ কৰি আমাৰ ওচৰৰে যি ভূটানৰ যি চিটি গেলেংপু চিটি, গেলেংপু চিটিলৈকে এইটো যাব। আৰু আমি শুনিবলৈ পাইছোঁ ভূটানে গেলেংপুক এটা মেগা চিটি হিচাপে নিৰ্মাণ কৰিবলৈ গৈছে। তো এই মেগা চিটি হিচাপে যদি গেলেংপুটি নিৰ্মাণ হয়, নিশ্চয় আমাৰ গেলেংপুৰ ওচৰত থকা আমাৰ এই ঠাইবিলাক ক্ষেত্ৰত বেপাৰ বাণিজ্যৰ পৰা আৰম্ভ কৰি বেলেগ বেলেগ ঠাই মানে বিষয় লৈও ইয়াত ভালকৈ এটা মানে আমাৰ ৰাইজে ইয়াৰ সুবিধাটো উপভোগ কৰিব পাৰিব, আৰু ইয়াৰ পৰা এই ঠাইবিলাকো অলপ ডেভেলপ হ'ব বুলি মই আশা কৰোঁ। থেংক ইউ।